Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 30th June 2025 and today current affairs I am discussing on prelims and mains perspective. Okay, as we have seen, today we are going to discuss these two topics: mineral potential in Assam and Northeast. Tarupuri Assam recourses to this Immigration Expulsion from Assam Act, IEAA Act. এখনৰ বিষয়ে আমি ডিসকাশন কৰিম। তাৰোপৰি আমাৰ অসম বা নৰ্থ ইষ্টত আমাৰ কি খনিজ সম্পদৰ আমাৰ সম্ভাৱনা আছে, পটেনশিয়াল আছে, আমি সেইখিনি ডিসকাশন কৰিম। ওকে, সো দুইটা টপিকে আমাৰ জিএস পেপাৰ 5 ৰ কাৰণে ইম্পৰ্টেন্ট, ইভেন 5 ৰ কাৰণে ইম্পৰ্টেন্ট। ওকে, সো লেটস ডিসকাস দিস টু টপিকস ইন এ ভেরি এক্সাম স্পেসিফিক ওয়ে। ওকে, সো প্ৰথম আজি আমাৰ টপিকটো আজি আসাম ট্ৰিবিউনতে আহিছে, জিঅলজিক্যাল সাৰ্ভে অফ ইন্ডিয়া এটা ৰিপৰ্টত আহিছে যে অসম আৰু নৰ্থ ইষ্ট কি হ'ব পাৰে যে আমাৰ প্ৰমিজিং মিনাৰেল জোন হিচাপে ইমাৰ্জ কৰিব পাৰে। ওকে, এতিয়া আমি যদি চাওঁ যে আমাৰ অসম, অৰুণাচল প্ৰদেশ, নৰ্থ ইষ্টত, এণ্টায়াৰ নৰ্থ ইষ্টত মেইনলি অসম, অৰুণাচল প্ৰদেশ, মেঘালয় আৰু নাগালেণ্ডত কি আছে যে আমাৰ বহুত কিছুমান মিনাৰেলছ কিছুমান আছে, হাই মিনাৰেল ৰিচ জোন ফৰ ক্ৰিটিকেল এণ্ড ষ্ট্ৰেটেজিক ৰিচোৰ্চেছ। এতিয়া আমি যদি চাওঁ কি আমাৰ মিনাৰেল ৰিচোৰ্চেছ আমাৰ ইয়াতে আছে। সো ক্ৰিটিকেল মিনাৰেল ৰিচোৰ্চেছ আইডেন্টিফাইড কি আমি আইডেন্টিফাই কৰিছো যে দেয়াৰ আৰ 17 ৰেয়াৰ আৰ্থ এলিমেণ্টছ আছে, যিবোৰ কিছুমান আমাৰ ভাগ কাগজৰ লাইট ৰেয়াৰ আৰ্থ এলিমেণ্ট আৰু কিছুমান আমাৰ হেভি ৰেয়াৰ আৰ্থ এলিমেণ্ট, আৰু যিবোৰ আমি মেইনলি ইউজ কৰা যায় ক'ত, ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰীত, মেগনেট ইণ্ডাষ্ট্ৰীজ, ওকে, টাৰ্বাইনছ, ইলেক্ট্ৰিক ভেহিকলছ, ডিফেন্স চিষ্টেমত। এইবোৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে কি হয় যে এইবোৰ ফিল্ডৰ কাৰণে দিছ ৰেয়াৰ আৰ্থ এলিমেণ্ট আৰ ভেৰি ইম্পৰ্টেণ্ট, ওকে, ভেৰি চিগনিফিকেণ্ট। এতিয়া গ্ৰেফাইট এণ্ড ভেনাডিয়াম আমি অৰুণাচল প্ৰদেশত আমি পোৱা যায়। ওকে, তাৰোপৰি অৰুণাচল প্ৰদেশৰ আমাৰ ইষ্ট কামেং ডিষ্ট্ৰিক্ট, ৱেষ্ট চিয়াং, এইবোৰতো আমি হাই পটেনচিয়েল চাইটছ কিছুমান আমি আইডেন্টিফাই কৰা গৈছে বা চিনাক্ত কৰা গৈছে। ৰেয়াৰ আৰ্থ এলিমেণ্ট অৰুণাচল প্ৰদেশ বা অসমত আমি কি পোৱা যায়, আমি যদি চাওঁ যে দেয়াৰ আৰ দিছ ফাইলাইট। ওকে, অসমত 28.64 মিলিয়ন টনছ অফ ৰেয়াৰ আৰ্থ এলিমেণ্ট আমাৰ আছে। জছোৰা এণ্ড চামচাম্পি alkaline complexes, okay, rare earth concentration of 1000 to 5000 ppm along with niobium and these are the yttrium, various rare earth element that are available in Assam. Okay, অসম মেঘালয়তো আমি কিছুমান ৰেয়াৰ আৰ্থ এলিমেণ্ট কিছুমান পোৱা যায়। বিশেষকৈ আমি এটা এইটো শ্লাইডৰ পৰা এইটো গম পাইছোঁ যে অসম, অৰুণাচল প্ৰদেশ আৰু আমাৰ মেঘালয়, ওকে, তাতে আমাৰ ৰেয়াৰ আৰ্থ এলিমেণ্টৰ কিছুমান বহুত ডাঙৰ ভাণ্ডাৰ আছে, সেইটো আমি গম পালোঁ। আৰু মেইনছত আহিলে আমি লিখিব পাৰিব লাগিব। তাৰোপৰি আমি যদি চাওঁ লাইমষ্টোন, এতিয়া আমি লাইমষ্টোনৰ কথা ক'লে মেঘালয়ৰ কথা ক'বই লাগিব। অসমতো আমাৰ লাইমষ্টোন পোৱা যায়, চুনশিল ডিমা হাছাও ডিষ্ট্ৰিক্টত পোৱা যায়, জয়ন্তীয়া, হয়নে, সুইটেবল ফৰ ইণ্ডাষ্ট্ৰিয়েল এণ্ড চিমেণ্ট। ওকে, চুনশিলটো বা লাইমষ্টোনটো আমাৰ কিহৰ কাৰণে ইম্পৰ্টেণ্ট, দিছ ইজ ফৰ ইণ্ডাষ্ট্ৰিয়েল এজ ৱেল এজ ইয়ৰ চিমেণ্ট ফেক্টৰীৰ কাৰণে আমাৰ ইম্পৰ্টেণ্ট। তাৰোপৰি কোল এণ্ড বেছ মেটেলছ, Meghalaya, Nagaland hold significant coal and minor strategic metal reserves. They are key for energy and metallurgical applications. They are key for what? Energy and metallurgical applications. Other minerals in Assam. অসমত আৰু কি আমি মিনাৰেলছ পোৱা যায়, আইৰন, গ্লাছ sand, gold, okay. Placer gold recorded in Huonkhiri River Basin, Upper Assam. তাৰোপৰি indicator of upper stream mineralization, okay. Lithium potential in groundwater hosted environments and quaternary sediments, a critical minerals for energy storage and EV batteries. Okay, so various amar mineral sources ami kot poa goise, অসমত আমি পোৱা গৈছে। গতিকে these are what, these are resources very important for Assam economic growth, for industrial growth, for employment generation. Yes or no? তাৰোপৰি মিনাৰেলছবোৰ আমাৰ কোনবোৰ সেক্টৰৰ কাৰণে ইম্পৰ্টেণ্ট হয়, আমি যদি কওঁ কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয়, ফৰ এনাৰ্জি, ফৰ এগ্ৰিকালচাৰ, yes or no? ওকে, তাৰপিছত আমি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কথা ক'ব পাৰোঁ। ওকে, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, ওকে, ইকনমিক গ্ৰোথ, জব ক্ৰিয়েশ্যন, ওকে, এই প্ৰতিটো ক্ষেত্ৰতে আমাৰ এই যিবোৰ আমি মিনাৰেলছ ৰিচোৰ্চেছ পাইছোঁ সেইবোৰ আমি কি কৰিব পাৰোঁ, আমি
ইউজ কৰিব পাৰিম ওকে আৰু এই মিনাৰেল ৰিসোৰ্সেছবোৰ they are very significant for Assam economic growth অসমৰ অৰ্থনৈতিক উন্নয়ন বা আমাৰ ইন্ডাষ্ট্ৰিয়েলাইজেশনতে হওক বা আমাৰ জব ক্ৰিয়েচনতে হওক এই মিনাৰেলছবোৰ এটা কি কৰিব পাৰিব এটা significant role play কৰিব পাৰিব বুজি পাইছো it is a very important from your examination point of view আমি এইবোৰ লিংক কৰি পেলাই আমি ক'ব পাৰিব লাগিব okay so natural resources mineral resources are very significant for Assam economic growth and Assam industrial growth okay fine এটা কি পাম আমি সেইকেইটা জাস্ট এক্সাম্পল কেইটা মনত ৰাখি ললে লাইমষ্টোন কোল ওকে লিথিয়ামৰ সোৰ্স পোৱা গৈছে আইৰন ওৰ গ্লাছ স্যান্ড ওকে আপোনালোকে জাস্ট কি কৰিব যে এই এক্সাম্পলস কেইটা মনত ৰাখিব গ্লাছ স্যান্ড আইৰন ওৰ ওকে কোল এন্ড বেস মেটালস লাইমষ্টোনস ওকে লিথিয়াম এইবোৰ আমি এক্সাম্পল হিচাপে লিখিব পাৰিব লাগিব ওকে ফাইন exploration status and achievement 2015 to 2024 লগে যদি আমি চাও যে over 200 exploration projects undertaken in northeast India এতিয়ালৈকে আমি 200টাতকৈ অধিক exploration program কি কৈছে হাতত লোৱা গৈছে তাতে আমি কি বিচাৰি পাইছো যে 38 potential mineral blocks across Assam Arunachal Pradesh Meghalaya Nagaland পোৱা গৈছে findings documented through geological report and geological memorandum okay এতিয়ালৈকে আমি অসম নৰ্থ ইষ্টৰ 200তকৈ অধিক আমি এক্সপ্লোৰেচন আমি প্ৰজেক্ট আমি কৰিছো অনুসন্ধান প্ৰকল্প গ্ৰহণ কৰা গৈছে 200তকৈ অধিক তাতে আমি অসম অৰুণাচল মেঘালয় আৰু নাগালেণ্ডত 38টা সম্ভাৱনাময় খনিজ ব্লক চিনাক্ত কৰা গৈছে সম্ভাৱনাময় খনিজ ব্লক চিনাক্ত কৰা গৈছে কোট অসম অৰুণাচল প্ৰদেশ মেঘালয় আৰু নাগালেণ্ডত 38টা সম্ভাৱনাময় খনিজ ব্লক চিনাক্ত কৰা গৈছে স্ট্ৰেটেজিক ইমপ্লিকেশন যদি আমি চাও যে ইয়াৰ কাৰণে কি হ'ব পাৰে যে আমাৰ মিনাৰেলছৰ আমাৰ যেটো সেলফ ৰিলায়েন্স আমি অ্যাচিভ কৰিব পাৰিম ফৰ ক্ৰিটিকেল মেটেৰিয়েলছ আন্ডাৰ আত্মনিৰ্ভৰ ভাৰত boost India's clean energy supply through rare earth elements offer economic opportunities in cement electronics and metallurgy and energy sector cement electronics metallurgy and energy sector অলপ আগতে আমি ডিসকাশন কৰিছো যে এইবোৰ সেক্টৰত আমাৰ ইকোনমিক গ্ৰোথ হোৱাত এটা হিউজ অপৰচুনিটি প্রভাইড কৰিব যদিহে আমি প্ৰপাৰ ওয়েত আমি যদি এক্সপ্লোৰ কৰিব পাৰো ওকে তাৰোপৰি এনকাৰেজ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট আৰু ইয়াৰ লগে লগে যেতিয়া আমাৰ ইন্ডাষ্ট্ৰি ডেভেলপমেন্ট হ'ব যেতিয়া এইবোৰ ফিল্ডত আমাৰ ডেভেলপমেন্ট হ'ব তেতিয়া আমাৰ কি হ'ব যে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট হ'ব কানেক্টিভিটি ডেভেলপমেন্ট হ'ব উইথ দিস we will have a very good market trade and commerce development হ'ব গতিকে আমি বিভিন্ন ধৰণে আমি কি কৰিব পাৰিম ইনভেষ্টমেন্ট আহিব আমি কানেক্ট কৰিব পাৰিম ওকে তাৰোপৰি আমি যদি চাও নৰ্থ ইষ্ট led by Assam and Arunachal Pradesh is emerging as a strategic minerals hub for India sustainable exploration eco-sensitive mining and local stakeholder inclusion will be crucial to balance resource development and with environmental and social responsibility okay so কি কোৱা গৈছে যে নৰ্থ ইষ্টৰ কাৰণে led by Assam and Arunachal Pradesh is emerging as a strategic mineral hub for India ইণ্ডিয়াৰ কাৰণে অসম আৰু অৰুণাচল প্ৰদেশ মিনাৰেলছৰ ক্ষেত্ৰত এখন বহুত ভাল সম্ভাৱনাপূৰ্ণ ৰিসোৰ্স হৈ পৰিছে আমাৰ কাৰণে ওকে আৰু যদি যেতিয়া আমি সাস্টেইনেবল এক্সপ্লোৰেচন আমি যেতিয়া কৰিম ওকে এটো আমি কি কৰিব লাগিব যে এক্সপ্লোৰেচনটো আমাৰ সাস্টেইনেবল হ'ব লাগিব তাৰোপৰি ইকো সেনসিটিভ মাইনিং and local stakeholder inclusion include কৰিবলৈ আমি যেতিয়া কৰিম exploration কৰিম it will be crucial to balance the resource development and environmental and social responsibility okay very important for our mains examination mains কাৰণে বহুত important okay so there is one mains practice question which you may try যেটো আপোনালোকে ট্ৰাই কৰিব পাৰিব next আমি ডিসকাশন কৰিম another important topic that is Assam recourse to the immigration expulsion from Assam Act 1950 okay so let's discuss this topic recently Justice Biplab Sharma eta news aise amar etu ami discussion korim regarding this okay so yeta jodi sa Assam government ki koise revive the use of immigration expulsion from Assam Act 1950
IAA এখন আকৌ ৰিভাইভ কৰিছে okay to address the illegal immigration particularly from Bangladesh পৰা যিবোৰ আমাৰ illegal immigrant আছে সেইসকলৰ ইস্যুটো এড্ৰেছ কৰিবৰ কাৰণে আমি এই এখন আকৌ আমি ৰিভাইভ কৰিছো okay this move follows Supreme Court endorsement and failure of earlier legal mechanism like IMDT Act 1933 IMDT Act is very famous okay ইয়াৰ সিগনিফিকেন্স তো কি হ'ব যে আমি কি কৰিব পাৰিম যে আমাৰ যিবোৰ মাছ মাইগ্ৰেচন হৈ আছে ইষ্ট পাকিস্তান বা প্ৰেজেন্ট ডে বাংলাদেশৰ পৰা সেইটো আমি এড্ৰেছ কৰিব পাৰিম তাৰোপৰি আমাৰ ইট উইল কাৰ্ভ aim to curb the disruption to our demographic balance economy and law and order অসমৰ জনগাঁথনিত ভাৰসাম্য অৰ্থনীতি আৰু আইন শৃংখলা বিঘিনি ৰোধ কৰাৰো এটা আমি লক্ষ্য হয় বুজি পাইছনে it aim to curb the disruption Assam demographic balance okay East Pakistan বা বাংলাদেশৰ পৰা যিবোৰ আমাৰ ইলিগেল ইমিগ্ৰেন্ট আহি আছে তাৰ কাৰণে আমাৰ যেটো আমাৰ ডেমোগ্ৰাফিক ব্যালেন্স আমাৰ ইমব্যালেন্স হোৱা দেখা পোৱা গৈছে সেইটো যেটা আমি এড্ৰেছ কৰিব পাৰো চেক কৰিব পাৰো তাৰোপৰি ইকোনমি and law and order মেইনটেইনৰ কাৰণে আমাৰ এই একখন আমি আকৌ ৰিভাইভ কৰিছো এবাৰ okay it declared constitutionally valid by Supreme Court in the Sabaranda Sonwal 2005 case okay this is very famous IMDT Act এতিয়া আকৌ এখন আমি ৰিভাইভ কৰিছো IAA and Section 6 of the Indian Citizenship Act 1955 Section 6A was inserted after Assam Accord 1985 to regularize migrants up to 24th March 1971 okay SC has Supreme Court has held IAA immigration expulsion from Assam Act to be operational alongside Section 6A for detecting and deporting illegal immigrant actually etu ki hoy je Assam Chukti 1985 er pisot ami 6A to ami সন্নিবিষ্ট কৰাইছিল অসমৰ কাৰণে তাৰ পিছত আমাৰ 1971 or পৰা 1971 nor 24 মাৰ্চলৈকে প্ৰৱৰ্তনকাৰী নিয়মীয়কৰণৰ বাবে অসম চুক্তি পিছত 6A ধাৰাক আমি সংযোজন কৰা হৈছে ওকে তাৰ পিছত আমি যদি চাও যে ইয়াতে আমি কি পাম why the return to এতিয়া আমি আকৌ কিয় এই একখনত ৰিটাৰ্ণ আহিছো ওকে why the return to this IAA Act Immigration Expulsion from Assam Act 1950 IAA Act 1950 এখন আমি আকৌ কিয় ৰিটাৰ্ণ আহিছো ওকে চাও যে ইয়াতে আমি যদি চাও IMDT Act 1983 made detection deportation difficult IMDT এখন বাতিল কৰিছিল 2005 ত আৰু এই একখনে কি কৰিছিল যে ডিটেকশন আৰু ডিপোৰ্ট কৰাত ডিফিকাল্ট কৰি পেলাইছিল ইট ওয়াজ স্ট্ৰাক ডাউন ইন 2005 ওকে বাই সুপ্ৰিম কোৰ্ট এটো কোনে কৈছিল সুপ্ৰিম কোৰ্টে কৈছিল IMDT এখন বাতিল কৰিছিল আমি after a long fight after the Supreme Court judgment older laws like Passport Entry to India Act 1920 and Foreigners Act 1946 regained full applicability okay ইয়াৰ পিছতে এই এক কিখনে কি হলে একেবাৰে ফুললি এপ্লিকেবল হৈ পৰিলে প্ৰযোজ্য হৈছিল উচ্চতম ন্যায়ালয় এই ৰায়ৰ পিছতে এই এক দুখন পাসপোৰ্ট এক্ট আৰু ফৰেনাৰ্স এক্ট দুখন আমাৰ কি হৈছিল যে ফুললি আমাৰ সম্পূৰ্ণভাৱে কি হৈছিল সম্পূৰ্ণ ৰূপে প্ৰযোজ্য হৈছিল আৰু this okay immigrant expulsion from Assam Act 1950 offers a streamlined Assam specific tool in the absence of nationwide mechanism okay এই একখন actually আমাক কি কৰিছে যে to detect and deport the illegal immigrant from this state okay হেকানে আমি এখন আকৌ কি কৰিছো ৰিভাইভ কৰিছো rule of other legal instrument Passport Entry into India Act 1920 mandates possession of valid passport and allows police custom officers to arrest without warrant
ওকে যদি কাৰোবাৰ ভেলিড পাছপৰ্ট থাকে তেতিয়া কি কৰিব পাৰিব এৰেষ্ট কৰিব পাৰিব পুলিচে বা কাষ্টম অফিচাৰ্ছ For NRS Act 1946 মতে কি কৈছে Passport Act 1967 empowers the state to detect detention and deportation of the foreigners so এতিয়া আকৌ এই এক কিখন কি হৈ যাব আমাৰ এপ্লিকেবল হৈ পৰিব সুপ্ৰিম কোৰ্টে 2024 ত আমাৰ কি ভাৰ্ডিক্ট দিছিলে যে 6A on section 6A of the Indian Constitution reiterated time bound implementation of the this IAA Act, Immigration Expulsion from Assam Act, Foreigners Act and Passport Act. এইবোৰ কি হৈছে টাইম বাউণ্ডত ইমপ্লিমেণ্ট কৰিবৰ কাৰণে ফ'ৰ্চ কৰিছে ৰিটায়াৰ্টেড কৰিছে গুৰুত্ব আৰোপ কৰিছে সুপ্ৰিম কোৰ্টে IAA বিদেশী আইন আৰু পাছপৰ্ট আইন এই তিনিখন আইন সময়মতে ৰূপায়ণ কৰিবৰ কাৰণে কি কৰিছে সুপ্ৰিম কোৰ্টে according to 2024 ভাৰ্ডিক্টৰ মতে কি কৰিছে গুৰুত্ব আৰোপ কৰিছে সেইকাৰণে আমি এই এখন IAA এখন আকৌ আমি ইমপ্লিমেণ্ট কৰিছো বা ৰিভাইভ কৰিছো ডাইৰেক্টেড ক্ৰিয়েশ্যন অফ বেঞ্চ ফৰ কণ্টিনিউৱাছ মনিটৰিং অফ দিছ লছ ইমপ্লিমেণ্টেশ্যন এই লবোৰ যাতে প্ৰপাৰলি ইমপ্লিমেণ্ট হয় তাৰ কাৰণে এখন বেঞ্চ ক্ৰিয়েট কৰিবৰ কাৰণে কি কৰিছে ডাইৰেক্ট কৰিছে নিৰ্দেশ দিছে ওকে warned against discretionary enforcement by authorities IAA versus NRC Register of Citizens okay NRC prepared under Citizenship Rules 2003 specific to Assam under Rule 4A NRC not yet gazetted as final thus scope for re-verification remains okay this is about IAA versus NRC okay IAA and CAA 2019 IAA and the CAA 2019 or এতিয়া আমি চাম যে ইয়াৰ ডিফাৰেন্সবোৰ কি হয় okay CAA provides protection to non-Muslim migrant from Bangladesh Pakistan এইটো চাব CAA আমাৰ কি আছে যে non-Muslim যিবোৰ মাইগ্ৰেন্ট আছে সেইসকলক প্ৰটেকশ্যন দিব বাংলাদেশ পাকিস্তান আফগানিস্তান till 31st December 2014 okay and provision to section 2 of the CAA covers those fleeing civil disturbance in East Pakistan now Bangladesh including these in Assam IAA still applies to non-exempted individual especially those outside CAA protective scope এতিয়া আমি এটা কথা চাম যে why this is important okay immigrant expulsion from Assam Act 1950 remains okay a legally valid strategically necessary instrument for Assam in addressing illegal immigration okay so IAA to IAA যিটো আমাৰ 1950 হয় এই এখন কি হয় actually this act is what okay this is a legal document for Assam to address the issue of illegal immigration ৰ ইস্যুটো আমাৰ অসমত যিটো আছে অবৈধ অনুপ্ৰৱেশকাৰী সেই ইস্যুটো টেকল কৰিবৰ কাৰণে এইটো এটা আমাৰ কি হয় legal documents হয় however its success lies on comprehensive enforcement আৰু ইয়াৰ সাকসেসটো কি হ'ব ডিপেন্ড কৰিব যেতিয়া আমি ইয়াক প্ৰপাৰলি আমি ইমপ্লিমেন্ট কৰিম কম্প্ৰিহেনসিভ ওয়ে যেটা আমি ইমপ্লিমেন্ট কৰিম জুডিশিয়াল ওভাৰসাইট এন্ড কোঅৰ্ডিনেশন উইথ দি আদাৰ সিটিজেনশিপ এন্ড ইমিগ্ৰেশন লজ while safeguarding the constitutional morality and human right আমি লগতে কি কৰিব লাগিব constitutional morality আমি safeguard কৰিব লাগিব আৰু human right আমি safeguard কৰিব লাগিব by maintaining this by safeguarding these things this IAA immigration expulsion from Assam Act 1950 पर আমি কি কৰিব যে অসমৰ কাৰণে এটো এটা legal documents হয় okay to protect from illegal immigrant from Assam okay so there is one main practice question which you may try my dear students okay that's all for today's class my dear students if you have any doubt you can do comment on the comment section okay thank you for joining